খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকে ভালে আছে নহয় জানো ময়ো ভালে আছো এণ্ড ৱেলকাম বেক টু মাই চেনেল টেণ্ডেলি ষ্টাইল আপোনালোক আটাইকে মোৰ চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ জনাইছো স্বাগতম গাইজ গাইজ যিহেতু আমাৰ বাপতি এখন ৰঙালী বিহুটি পদূলিৰ মুখত মোৰ বিহু বুলি অলপো শ্বপিং টপিং কৰা হোৱা নাই চ' আজি ভাবিছোঁ বহুত দিন বুলি ক'লে ভুলেই হ'ব বহুত বছৰৰ মূৰত ফেঞ্চি বজাৰলৈ গৈ আছোঁ কাৰণ আমাৰ টিকলি হোৱাৰ পৰা ফেঞ্চি বজাৰত মোৰ অলপো যোৱা হোৱা নাই কাৰণ ফেঞ্চি বজাৰ মানে কি ফেঞ্চি বজাৰ আমাৰ ছোৱালীবিলাকৰ হৈছে এটা ইম'শ্যন মানে যিমান বস্তু চাওঁ যিমান বস্তু কিনো হেঁপাহে নপলাই ফেঞ্চি বজাৰত গ'লে নাই কমেও 5-6 ঘণ্টা আমাৰ আছামিছে গুচি যায় চ' আমাৰ টিকলি থৈ পেলাই সৰু বেবী এটাক থৈ পেলাই ইমান দেৰি যোৱাটো মানে সম্ভৱ নহয় চ' এতিয়া টিকলি যিহেতু ডাঙৰ হ'ল বাপেকৰ লগত টিকলিক থৈ পেলাই আজি ভাবিছোঁ ফেঞ্চি বজাৰলৈ যাওঁ আৰু ফেঞ্চি বজাৰলৈ গৈ কি কি শ্বপিং কৰিলোঁ সেই আটাইখিনি আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে পলম নকৰোঁ আজি ভিডিঅ'টো একদম ডাইৰেক্ট গৈ ফেঞ্চি বজাৰৰ পৰা ষ্টাৰ্ট কৰিম আহক চ' গাইজ আহি পালোঁ এতিয়া ফেঞ্চি আৰু এতিয়া ফেঞ্চিত গৈ আছোঁ চাওঁ কি কি বজাৰ কৰিব পাৰি স্কুটিখন পাৰ্কিং কৰোঁতে বহুতখিনি জাগা লাগিলে একদম ভিতৰতেই এইটো যদি সোমাই সোমাই গ'লোঁ পাৰ্কিং কৰিলোঁ ফাইনেলি আৰু ইমান বেছি ৰ'দ মই চাকি আনিছোঁ বাৰু দেখুৱাই থাকিম দেই আৰু এয়া হৈছে আমাৰ মৰমৰ ফেঞ্চি আৰু মৰম বুলি কিয় কৈছোঁ কওকচোন আমাৰ আটাইবিলাক ছোৱালীৰ কাৰণে ফেঞ্চি হৈছে এটা ইম'শ্যন হয়নে নহয় 1000 ইয়াৰিংছ থাকিলেও ফেঞ্চিত ইয়াৰিংছ দেখিলে পাগল হৈ যাওঁ কিনিবলৈ ক'ৰবাত যাবলৈ কাপোৰ নাথাকে আমাৰ কিন্তু এইফালে গড্ৰেজ ভৰ্তি হৈ থাকে কিন্তু কাপোৰ বিচাৰি নাপাওঁ আৰু এইফালে ফেঞ্চিত গৈ কি কিন্তু কি নিকিনো লাগি গৈছে মোৰ বহুদিনৰ মূৰত গৈছোঁতো আৰু এইফালে ইয়াৰিংছেই ইয়াৰিংছ মই কি কি ইয়াৰিংছ লৈছোঁ আপোনালোকক দেখুৱাই থাকিম আৰু এয়া হৈছে 100 টকাৰ ইয়াৰিংছ গোটেইখিনি আৰু 50 টকাৰো আছে কি যে ভেৰাইটি নহয় আৰু স্পেচিয়েলি ছোৱালীবিলাকে চাগে এই মানুহজনক একদম চিনি পায় এই মানুহজনক মানে ভিডিঅ'টোত নিৰীক্ষকে থাকিব কেনেকৈ পাৰিম বাৰু এই মানুহজন কমন আৰু এই মানুহজন ফেঞ্চিৰ যিমান ভিডিঅ' আছে আজিলৈকে চবতে থাকেই হয়নে নহয় এয়া হৈছে পেকেটে পেকেটে 10 টকা যি নলওঁ কিয় 10 টকা 10 টকা 10 টকা ইমান চিঞৰি আছিলে গ'লোঁ আৰু 10 টকাত পাই মই যে কি কি কিনিলোঁ অ' কি কি কিনিলোঁ দেখুৱাই থাকিম ৰ'বা আপোনালোকক আৰু এই ফুলবোৰ চাওক ইমান ধুনীয়া লাগিছে হয়নে নহয় বাৰু আৰু ইয়াতে লেগিংছ আৰু প্লাজো দি আছিলে 150-160 টকাত ময়ো কিনি লৈ ল'লোঁ আৰু গাইজ বিহু বুলি ইমান বেছি মানুহ হৈছিলে নহয় ফেঞ্চিত একচুৱেলি বিহু বুলি নহয় প্ৰত্যেকটো অকেজনতে বা কেতিয়াবা এনেও বছৰটো 365 দিনেই মানে ফেঞ্চিত মানুহে মানুহ লোকাৰণ্য হৈ পৰে এইফালে গ'লেও মানুহ সেইফালে গ'লেও মানুহ সদায় ফেঞ্চিত মানুহে মানুহ সদায় শ্বপিঙে শ্বপিং মানুহে ঢেৰ কৰি থাকে আৰু একচুৱেলি ফেঞ্চিটো মানে ক'বলৈ কি মানুহে চবেই কয় এই ফেঞ্চি যাওঁ ফেঞ্চিৰ পৰা কিনিম এনেকুৱা টাইপ ন চ' সঁচাকৈ ফেঞ্চি গ'লে বহুত ভাল লাগে ভাইটি চাই দিয়াচোন চাই দিয়া চাই দিয়া চাই দিয়া হেচি ঠেলি কিবাকৈ হ'লেও আগুৱাই আগুৱাই গৈ পেলাই যিখিনি ল'বলগীয়া আছিলে মই লৈ ল'লোঁ গাইজ এইফালেই চামনে সেইফালেই চাম চাৰিওফালে মানুহ ভৰ্তি হৈ গৈছে বাপ্পা ঐ এই মাল্লাকে মৰণ নহয় ঠেলে গুটি গোটাই কিমানকৈ দিছে 100 এইফালে বোলে 100 সেইফালে বোলে 150 সেইফালে বোলে 200 ইমান মানুহবিলাকে অ' বাইদেউ আহক আহক বুলি মাতি আছিলে জমনি দেই আৰু ইমানে বেছি মানুহৰ উৎপাত আছিলে মানে ভিডিঅ' যে কেনেকৈ ৰেকৰ্ডিং কৰি মোবাইলটো ওলাবই মানে পৰা নাছিলোঁ চ' ফাইনেলি আহি গ'লোঁ এতিয়া নিউ মাৰ্কেটত আৰু নিউ মাৰ্কেট মানে কি মেখেলা চাদৰ চ' বিহু বুলি ভাবিছোঁ এযোৰ মেখেলা চাদৰ লৈ লওঁ একচুৱেলি ৰাভাযোৰা এযোৰ ল'ম যিযোৰ পূৰা ট্ৰেণ্ডত আছে বৰ্তমান চাই লওঁ ইয়াতে কি কি পায় আৰু ইয়াতে যিমান ভেৰাইটি লাগে আটাইবোৰে আপোনালোকে পাই যাব ইয়াতে ভিতৰে ভিতৰে হ'লচেলো মানে হয় ইয়াতে মেখেলা চাদৰ পোৱা যায় আপোনালোকে নিউ মাৰ্কেটত ফেঞ্চি আহিলে এবাৰ নহয় এবাৰ নিশ্চয় আহিব মই ভিতৰতে সোমাই গৈ আছোঁ চাওঁ বাৰু কি কি ল'ব পাৰি চ' গাইজ গোটেই টোপোলা টোপুলি লৈ পেলাই এতিয়া ঘৰ আহি পালোঁ আৰু আপোনালোকক দেখুৱাই থাকিম মই কি কি আনিলোঁ ফেঞ্চিৰ পৰা ঢেৰ কিবা কিবি বজাৰ কৰিলোঁ বহুত পইচা খৰচ হৈ গ'ল দেই প্ৰায় 3000-3500 টকা গ'ল আপোনালোকক দেখুৱাম মই ত' ভিডিঅ'টো সেইফালে চাই থাকক দেই
Guys, fancy daro recording kora sombhobe na hol mane iman beshi manu hoi goli man beshi crowd hoi golno thella hesate mobile le lomne tupulai dei mu recording korai na hoy bhalke ya nilo eta full khupat laga bole ase eitu ani lo bo man chole gechi eitu ani lo bo eitu ani lo earrings 100 rupees ase ebo nails remover ani lo ya lo tupul clip ani lo আৰু ক্লিপবোৰ সব 10 টকা 10 টকা আছিলে আৰু আমাৰ এও কাৰণে আনিলো এটা শর্ট পেন্ট আৰু কাপোৰ কোৱালিটিটো খুব বেছি ভাল আছিলে মই বহুত ভাবি চিন্তি চাই মেলি পেলাই আনিছো কাৰণ এও যিটো বস্তু পছন্দ নহয় আৰু নেক্সট এইটো হৈছে নাইট ড্ৰেছৰ নিচিনা যিহেতু গৰম পৰিছে সো ৰাতি এবোৰ মানে নাইটি চাইটি পিন্ধি পেলাই খুলে অকণমান অসুবিধা হয় সো এইটো এটা আনিলো আৰু নেক্সট এখন আছে চুৰ্ণী একচুৱেলি মোৰ গ্ৰীণ কালাৰৰ চুৰ্ণী লগা হৈয়ে আছিলে চ' এইখন ল'লোঁ এইখন মানে 150 টকা ল'লে আৰু নাইট ড্ৰেছটো আপোনাৰ 200 লৈছিলে মই দামবোৰ কৈ গৈ আছোঁ বাৰু আৰু মই যে আপোনালোকক দেখুৱাইছিলোঁ প্লাজো কিনিলোঁ এইটো এইটো লাইট অৰেঞ্জ কালাৰৰ এইটো 200 ল'লে দাম আৰু নেক্সট মই এটা ড্ৰেছ আনিলোঁ ভাগিনৰ কাৰণে এইটো চাগে হ'ব কালাৰটো আৰু শ্বেডটো মোৰ খুব বেছি ভাল লাগিছে আপোনালোকে কেনেকুৱা লাগিছে মোক কাপোৰখিনি জনাই থাকিব দেই আৰু নেক্সট এইটো নাইটি এটা কিনিলোঁ মোৰ মাৰ কাৰণে সোণাপুৰৰ মাৰ কাৰণে আৰু গুৱাহাটীৰ মাৰ কাৰণে অলৰেডি আগদিনাখন গৈ পেলাই মই শাৰী এখন লৈ আহিলোঁ আৰু দেউতাৰ কাৰণে কিবা গেঞ্জি হেঞ্জি আনিলোঁ আৰু এইটো ল'লোঁ এম্ব্ৰইডাৰী থকা কুৰ্তা একদম পূৰা কটনৰ আৰু এটা জিন্স ল'লোঁ জিন্স মই বহুত বছৰ কিনা নাছিলোঁ এতিয়া কিনিলোঁ আৰু এইযোৰ হৈছে মোৰ ফাইনেলি মানে এটা বিৰাট ডাঙৰ ইচ্ছা এটা আছিলে ৰাভা যোৱা এযোৰ ল'বৰ কাৰণে চ' ফাইনেলি লৈ ল'লোঁ একচুৱেলি মোৰ য়েল' কালাৰ ল'ব আছিলে কিন্তু কালেকশ্যন নাছিলে চ' মই গ্ৰীণ কালাৰ লৈ ল'লোঁ চ' গাইছ আজি ভিডিঅ'টো ছেকেণ্ড ক'বলৈ জনাবলৈ নাপাহৰিব চ' চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব আপুনি যদি মোৰ চেনেলটো নতুন গৈছে প্লিজ আশা কৰি দিব আকৌ লগ পাব নতুন ভিডিঅ' টিল দেন টেক কেয়াৰ বাই বাই